নমস্কাৰ আছাম প্ৰেছ ফৰ্টি এইট চেনেলত আপোনাৰ সকলোকে স্বাগতম জনালোঁ ত' নিফটি আৰু বেংক নিফটি ফিউচাৰ ট্ৰেডত যদি আপোনালোকে ফিউচাৰ ট্ৰেডিং কৰে বা আপোনালোকে ষ্টক কিনে ত' একজিট প'ল কালি ৰিজাল্ট আহিব একজিট প'লৰ ত' একজিট প'লটো অলৰেডি মোদীৰ ছাইডত মানে বিজেপিৰ ছাইডত তিনিশৰ ওপৰে আহিছে যদি তিনিশৰ ওপৰত আহে তিনিশ ত্ৰিছ চল্লিছ ইমান যদি আহে তেতিয়াহ'লেতো মাৰ্কেট ট'টেলি আপেই হ'ব ঠিক আছে ট'টেলি আপোনালোকে ভাবি লওক যে যদি তিনিশ তিনিশ যদি আহে তিনিশ দহ তিনিশ বিছ তেতিয়ালৈ মাৰ্কেট ট'টেলি আপ হ'ব ঠিক আছে আৰু যদি দুইশ বা দুইশ বিছ ত্ৰিছ আহে তেতিয়াহ'লে মাৰ্কেট ডাউনত আহিব ঠিক আছে কিন্তু অলৰেডি যিমান নিউজ আছে সকলোৱে টু এইট্টি এজন এটা নিউজ চেনেলে মাত্ৰ টু এইটি দিছে বাকী যিমান মানে এক্সিট পল যিবিলাকে দিছে ৰিজাল্ট দিছে সকলোৱে তিনিশৰ ওপৰে দিছে ঠিক আছে ত' মাৰ্কেট সোমবাৰ মঙলবাৰ মাৰ্কেট আপ থাকিব ঠিক আছে আপোনালোকে কি কৰিব পাৰে শ্বৰ্ট কৰিব পাৰে শ্বৰ্ট শ্বৰ্ট কি কৰিব লাগিব পুট চৰ্ট কৰিব লাগিব ঠিক আছে পুট চৰ্ট কৰিলে আপোনালোকৰ কি হ'ব পুট শ্বৰ্ট কৰিলে আপোনালোকৰ মাৰ্কেট যদি ওপৰৰ ওপৰত যায় তেতিয়াহ'লে আপোনালোকৰ প্ৰফিট হ'ব ঠিক আছে পুট শ্বৰ্ট মানে চেল কৰিব লাগিব পুট চেল কৰিব লাগিব ঠিক আছে পুট পুট চেল কৰিব লাগিব কল চেল কৰিলে নহ'ব পুথ চেট চেল কৰিব লাগিব মানে ৰাইট চাইডৰ যিটো আছে সেইটো ৰাইট চাইডৰ যেনে বাইছ হাজাৰ ছয়শ পঞ্চাছ আপোনালোকে বাইছ হাজাৰ ছয়শ পঞ্চাছ যিটো এইটো আছে তলৰ তিনি নম্বৰটো এইটোত আপোনালোকে ৰাইট চাইডৰ চাৰিশ চল্লিছ যিটো আছে এইটো আপোনালোকে পুটছেল কৰিব লাগিব ঠিক আছে পুটছেল কৰিব লাগিব যদি পুট চেল কৰে তেতিয়াহ'লে যেতিয়া মাৰ্কেট আপ যাব আপোনালোকে ইয়াতে বহুখিনি প্ৰফিট পাব ঠিক আছে ত' এইটো আপোনালোকে ডেলিভাৰীও কৰিব পাৰে ইণ্টাৰভিউ কৰিব পাৰে ডেলিভাৰী কৰিব পাৰে কাৰণ সোমবাৰ মাৰ্কেট আপ থাকিব মঙ্গলবাৰে আপ থাকি আপ থাকিব কিন্তু ৰিজাল্ট যিদিনা দিব ঠিক আছে ইলেকশ্যনৰ ৰিজাল্ট যিদিনা দিব সিদিনা বহুত ভলটাইল হ'ব মাৰ্কেট ত' সিদিনা মোৰ মতে সেইদিনাক লৈকে ৰাখিব নালাগে সোমবাৰে মঙলবাৰে সোমবাৰে ৰাখক মঙলবাৰে চেল কৰি দিয়া ঠিক আছে মঙলবাৰে দুটামান বজাত বা বাৰটাৰ আগত চেল কৰি দিয়া ঠিক আছে যিখিনি প্ৰফিট হয় তাত প্ৰফিট হ'ব আৰু যদি আপোনালোকে অপচন ট্ৰেডিং চেল নকৰে তেতিয়াহ'লে কল বাই কৰিব পাৰে ঠিক আছে কল অপচন ট্ৰেডিঙত কল বাই কৰিব লাগিব কৰিব পাৰে কল বাই কৰিলে কি কৰিব লাগিব ফিফটি টু থাউজেণ্ড মানে বাইছ হাজাৰ চাৰিশ এতিয়া পাঁচশ বাৱন্ন ঠিক আছে পাঁচশ বাৱন্ন যিটো ইয়াতে আছে পাঁচশ বাৱন্ন পইণ্ট চেভেণ্টি এইটো আপোনাৰ তিনি নম্বৰটো আপোনালোকে বাই কৰিব পাৰে বাইছ হাজাৰ চাৰিশটো ঠিক আছে ইয়াতে আপোনালোকৰ প্ৰফিট হ'ব আৰু কি কৰিব লাগিব যদি মাৰ্কেট অ'পেন হোৱাৰ লগে লগে যদি আপোনালোকে পাই তলৰ দেখিনি অলপ আহে তেতিয়া বাই কৰিব ঠিক আছে যিমান পাৰে অলপমান যদি ৰেড ৰেড কেণ্ডেল বনাই আপোনালোকে বাই কৰিব আৰু আপোনাৰ হিচাপমতে কি হ'ব মাৰ্কেট গেপ আপে হ'ব চাওক কি হয় গেপ আপ হ'লেও যদি অলপ ডাউন মাৰে ডাউন মৰা দেখা পায় তেতিয়াহ'লে তাত আপোনালোকে বাই কৰিব পাৰে নিফ্টিত ঠিক আছে নিফ্টি ফিফটিত মই কথা কৈছোঁ বা বেংক নিফটিটো তেনেকুৱা কৰিব পাৰে ঠিক আছে তো ইয়াতে প্ৰিমিয়াম কৈ কৈছোঁ বাইছ হাজাৰ চাৰিশ ঠিক আছে বাইছ হাজাৰ চাৰিশ আপোনাৰ নাপাব পাৰে এইটো মোটামুটি বাইছ হাজাৰ তিনিশ মানত হয়তো অপেন হৈ যাব পাৰে ঠিক আছে তিনিশ বা তিনিশ পঞ্চাছত এইটো অ'পেন হৈ যাব পাৰে বহুখিনি আপত এতিয়া চলি আছে বাইহেজাৰ পাঁচশ চৰি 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 বাই হেজাৰ তিনিশত নহয় এইটো আপোনাৰ বাই হাজাৰ ছশ পঞ্চাছ মানত অ'পেন হ'ব পাৰে ছয়শ পঞ্চাছ বা সাতশ মানত অ'পেন হৈ যাব পাৰে দুইশ পাৰ্চেণ্ট আপত অ'পেন হৈ যাব পাৰে দুইশ পইণ্ট দুইশ পাৰ্চেণ্ট নহয় দুইশ পইণ্ট দুইশ পইণ্ট আপত এইটো অ'পন হৈ যাব পাৰে বাইহেজাৰ সাতশ যিটো তলত আছে বাই হেজাৰ সাতশ ঠিক আছে ত' আমি ল'ব লাগিব কল ল'লে আমি ক'ত ল'ব লাগিব কল ল'লে আমি ল'ব লাগিব সদায় ওপৰত ঠিক আছে বাইহেজাৰ চাৰিশ বাইহেজাৰ তিনিশ পঞ্চাছ বা হেজাৰ তিনিশ ইয়াতে ল'ব লাগিব তেতিয়া আমাৰ প্ৰফিট হ'ব যিটো যিমান যেতিয়ালৈ এইটো ওপৰত যাই থাকিব তেতিয়া আমাৰ প্ৰফিট হ'ব যেতিয়া এইটো তলত আহিব তেতিয়াহ'লে এইটো কি হ'ব আমাৰ লছ হ'ব ঠিক আছে ইন দ্য মানি এণ্ড আউট দা মানি এড এড দা মানি ঠিক আছে ত' আপোনালোকে কি ল'ব লাগিব ইণ্ডা মানি মানে বাৰ হাজাৰ চাৰিশৰ বা বাৰ হেজাৰ তিনিশ পঞ্চাছ ইমানত আপোনালোকে কল ল'ব লাগিব ঠিক আছে ত' ভিডিঅ'টো লাইক কৰিব এণ্ড ছাব কৰিব থেংক ইউ